হেল্ল' ভিৱান কি খবৰ আপোনালোকৰ আশা কৰিছোঁ সকলোৱে ভালেই আছে মোৰো ভালেই আৰু আজি যাব ওলাইছোঁ মা ঘৰলৈ আৰু এইফালে মই ৰেডি হৈ আছোঁ আৰু মোৰ কেমেৰা সন্মুখতে দেখিছেনে মানুহজনে আহি বহি দিলেহি নহয় তেওঁ খবৰে নাই মই যে ভিডিঅ' কৰি আছোঁ তাকে আৰু গাটো শকত যে মানে পূৰা ঢাকি পেলাইছে আৰু এতিয়া আমি মানে যাবলৈ এইফালে ৰেডি হ'লোঁ ঘৰত দুখন দুখন গাড়ী আছে কিন্তু আমি যে চলাবলৈ এটাও নাজানো সেইকাৰণে স্কুটতে যাব লাগিছোঁ ইমান দূৰ বাট আৰু এতিয়া আমি আহি পালোহি এইফালে ফৰলেন আৰু এইফালে দেখিছেনে মোৰ চুলিখিনি পূৰা উৰুৱাই নি যে বতাহে ইমান ধুনীয়া বতাহ বলি আছে তাতে আজি বতৰটো সেমেকা যে গৈ ভাল লাগিছে ৰ'দটো টান হ'লে মানে ইমান যে আমনি লাগে নহয় আৰু এতিয়া আমি আহি পালোহি ডুমডুমা টাউনত আৰু মানুহজনে কৈছে যে পুৰণা লগৰখিনি লগ কৰি যাওঁ কাৰণ গোটেই লগৰখিনি ইয়াতে আছে যে সেইকাৰণে মানে বহুত মিছ কৰিছে আৰু এতিয়া এইফালে আমি পালোঁহি বাটলা বাটা বাগান আৰু এই ঠাইখিনি মোৰ যে বহুত প্ৰিয় হয় আৰু আপোনালোকেও অলপ দেখাই দিছোঁ কাৰণ মোৰ ভাল লাগে যে আৰু এতিয়া আমি আহি পালোঁহি মাহ ঘৰ একেবাৰে পদূলি সন্মুখতে এয়া দেখিছেনে আৰু এইফালে দীঘল বাটটোৰে ঘৰখনলৈ সোমাই গৈছোঁ আৰু মই বহুত সুখী হৈছোঁ আজি জানেনে কাৰণ যে বহুদিনৰ মই মাঘৰলৈ আহিছোঁ আৰু তাতে বিহু বতৰ একদম উখল মাখল হৈ আছে চাৰিওফালে আৰু এইখনে হ'ল মোৰ মৰমৰ মাঘৰখন একেবাৰে চিম্পুল হয় দেই আৰু এইফালে মায়ে মানে পাণ পাৰি আছে কাৰণ আজি গধূলি যে আলহী আহিব সেইকাৰণে এইফালে বৌহঁতে আলোচনা কৰি আছে আজি ৰাত ৰাতি সাজটো মানে কেনেদৰে বনোৱা যাব এইফালে বৌহঁতে মানে চব্জি কটাত ব্যস্ত হৈ গ'ল কাৰণ সন্ধিয়া হৈ গ'ল যে আৰু কোন কোন আলহী আহিব দেখাম বাৰু আৰু এইফালে মায়ে মানে এইফালে মতাহাঁহ এটা ধৰি আনিছে গঁড়ালৰ পৰা দেখিছেনে ইমান ডাঙৰ মতাহাঁহ আৰু কিবা কিবি ইয়াৰ লগত আৰু থাকিব বাৰু লোকেল মাংসো থাকিব আৰু আজি আমাৰ ঘৰত কোন কোন আহিছে তাকো বাৰু আপোনালোকক দেখাই দিছোঁ এইফালে আহিছে আমাৰ আইতাসকল আমাৰ দেউতাৰ মানে খুৰীয়েকসকল আহিছে আৰু আমাৰ ঘাই ঘৰৰ পৰাও আহিছে বাৰু আমাৰ দাই খুৰী বৌ দাদা চব আহিছে সকলোৱে মিলি মানে বিহু বুলি এসাঁজ খাওঁ বুলি ভাবিছোঁ কাৰণ আমিও আহিলোঁ যে সেইকাৰণে আৰু এইফালে টিভিটো লগাই দিছোঁ আইতাসকলক মানে পূৰা নিউজ চাই আছে বেহাৰবাৰী আউটপোষ্ট আৰু এইফালে আমাৰ কলিজাজনীও আহিলে মানে মোৰ দাদাৰ ছোৱালী আৰু দাদাহঁতে থাকে বৰদুমচাত আৰু এইফালে দেখিছে ইমান কিউট দগীকেইটা লৈ আছে তাকে কৈছে পেহী মই ভিডিঅ'টোত দেখাই দিওঁ বুলি আৰু এইফালে এতিয়া আমাৰ মানে ভাত বাঢ়িব সময় হৈ গ'ল এইফালে ডায়েটক সেৱা কৰিছে বহুতে কাৰণ এইটো আমাৰ নিয়ম হয় মানে বছৰেকত এনেকৈ মানে বিহু বুলি ভাত খোৱা হয় যে সেইকাৰণে নিয়মটো কৰা হয় আৰু ভাবিছোঁ ভিডিঅ'টো আৰু বৰ বেছি দীঘলীয়া নকৰোঁ কাৰণ কাইলৈ ভিডিঅ' বনাব আছে যে কাইলৈ আমাৰ ইয়াত মানে বিহু ৰুৱাব যে কাইলৈ ভিডিঅ' বনাম আৰু অঁ সেই আজি ভাবিছোঁ ভিডিঅ'টো আজি ইমানতে সামৰণি মাৰোঁ আশা কৰিছোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে তেনেহ'লে লাইক এটা কৰিব আৰু যদি ফেচবুকত চাই আছে তেনে মোৰ পেজটো ফ'ল' কৰি দিব যদি ইউটিউবত চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ বাই বাই